হাপে সঁচাকৈয়ে গাখীৰ খাই ভাল পায় নেকি, নে আবদ্ধ কৰি ৰাখিলে ইহঁতে পানীৰ পৰিৱৰ্তে গাখীৰ খাবলৈ বাধ্য হয়। মুক্ত অৱস্থাত বিচৰণ কৰি ফুৰা সাপ এডালৰ পৰাই এই প্ৰশ্নৰ উত্তৰ হয়তো মই সহজেই পাব পাৰিম। সকলোবিলাক প্ৰাণীৰ দৰে সৰীসৃপবিলাকৰ বাবেও পানী অপৰিহাৰ্য। ইয়াৰ ভিতৰত সাপবিলাকো পৰে। সময়ে সময়ে পুখুৰী এটালৈ পানী খাবলৈ আহি থকা মচুৱা সাপ এডালৰ গতিপথ মই ভালকৈয়ে লক্ষ্য কৰি ৰাখিছোঁ। উপযুক্ত সময়ত এই সাপডালৰ গতিপথত গাখীৰ থৈ দি ই গাখীৰ খায় নে নেখায় সেই কথাটো সহজেই মই জানিব পাৰিম। সাপডাল অহা মই দেখা পাইছোঁ। এই মচুৱা সাপ কিন্তু বিষহীন। লৰালৰিকৈ গাখীৰৰ পাত্ৰ কেইটামান সাজু কৰাৰ ব্যৱস্থা কৰিছোঁ। মোৰ এই কাম যাতে সাপডালে কোনোপধ্যে গম নাপায় তাৰ বাবে মই সচেতন হৈ আছোঁ। বাট চাই থকা সময়খিনি আহি পৰিছে। সাপডাল গাখীৰখিনিৰ ওচৰত উপস্থিত হৈছেহি। হয়তো গাখীৰৰ বিষয়ে ই অভিজ্ঞ নহয়, সেয়েহে জিভাখন উলিয়াই ই জানিব বিচাৰিছে। ই যেন কিবা সন্দেহ প্ৰকাশ কৰিছে। হঠাতে গাখীৰখিনি এৰি থৈ ই গুচি গৈছে। গাখীৰ নেখালে যদিও পানী খোৱাৰ পৰা স্পষ্ট হৈ পৰিছে ই যে পিয়াহত আছিল। সাপে গাখীৰ একেবাৰেই ভাল নাপায় নেকি, নে গাখীৰৰ পাত্ৰটোৰ বাবে ই কিবা সন্দেহ কৰিলে? এই কথাখিনি জানিবলৈ পুনৰ মই আন এটা সুবিধালৈ বাট চাব লাগিব। এডাল ধুনীয়া সাপ বাটৰাজ, বাটচুপা, ডাইল সাপ আদি নামেৰে ই পৰিচিত। ডিঙিটো ৰঙা হোৱাৰ বাবে ইংৰাজীত ইহঁতক ৰেড নেকড কিলবেক বুলি কয়। ই আশ্ৰয় লৈ থকা স্থান এটুকুৰাৰ বিষয়ে মই জানিব পাৰিছোঁ। ওচৰতে এটা পুখুৰীও আছে। কাষতে থকা উদ্ভিদৰ বহল পাত কেইখনমানত মই পনীয়া গাখীৰ ঢালি দিছোঁ। একেধৰণেই আন এক অংশত মই বিশুদ্ধ পানীও ঢালিছোঁ। মধ্যমীয়া আকাৰৰ এই সাপবিধ অতি শান্তিপ্ৰিয় স্বভাৱৰ যদিও বিষাক্ত সাপৰ তালিকাতেই ইহঁতক অন্তৰ্ভুক্ত কৰা হৈছে। সাপডালে অতি আগ্ৰহেৰে গছৰ পাতত পৰি থকা গাখীৰ খাবলৈ ধৰিছে। পানী থকা পাতবিলাকলৈ ই কিন্তু যোৱা নাই। নিশ্চিতভাৱে মই জানিব পাৰিছোঁ ই গাখীৰৰ প্ৰতি আকৃষ্ট হৈছে। সুবিধা পালে কিছুমান সাপে গাখীৰ খায় বুলি মই এতিয়া নিশ্চিত, যদিও প্ৰদান কৰা এই সুবিধা অপ্ৰাকৃতিক।